Hello friends, welcome to my YouTube channel. Assamese food lovers lai punor bar hokoluke swagatam janaiso. Aji punor eti notun recipe re hoite apnalukor majole ahisu. Aru mastu hokolure priyo nohoy janu. Duporia khajote hok ba ratir khajote hok, ami mas hole bhat khas khai khube bhal pao. Aru aji loi anisu apnalukor babe hol masor eti recipe aru eya এয়া লোকেল হোল মাছ আপোনালোকে খাই নিশ্চয় ভাল পাব রেসিপিটো সম্পূর্ণলৈকে চাব আৰু আশা কৰিছো আপোনালোকে রেসিপিটো চাই কেনে পায় নিশ্চয় মোক লাইক আৰু কমেন্টৰ মাধ্যমেৰে জনাব আৰু জি সকল বন্ধু-বান্ধৱে মোৰ এই ভিডিঅটোত নতুন তেওঁলোকলৈ অনুৰোধ জনালো আপোনালোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰি লবলৈ নাপাহৰিব আহকচোন পলম নকৰি রেসিপিটো আৰম্ভ কৰো এয়া লোকেল হোল মাছটো মই ভালদৰে কাটি ধুই সাফা কৰি লৈছো তার পিছত তাত মই অকমান হালধি গুড়ি আধা চামুচমান হব দু চামুচ জলকীয়া গুড়ি আৰু এচামুচ নিমখ সোৱাদ অনুসৰি দি লৈছো এখিনি খানি 5 মিনিট সময় ৰাখি থম তাৰ পিছত মই মাছখিনি মেৰিনেশ্যন হোৱাৰ পিছত মই পেন এখন বহুৱাই তাত অকমান মিঠাতেল 4 টেবুল স্পুন মান হব ভালদৰে গৰম হবলৈ দি তাত মাছখিনি এডুখৰ এডুখৰকে দি যাম আৰু মাছখিনি ভাজোতে সদায় তেলখিনি ভালদৰে গৰম হ'ব দিব তেতিয়াহে মাছখিনি ভাজা ভাল হয় আৰু এয়া হোল মাছ লোকেল হয় যে লোকেল মাছখিনি আমি ইমান বেছি ফ্রাই কৰিলে ভাল নালাগে খুব বেছি কৰিব নালাগে অকমান সময় কৰিলে হৈ যায় দুটা সাইড অকমান ৰঙচুৱা হোৱালৈকে ফ্রাই কৰিলে হল বেছি ক্রিস্প নিচিনা হৈ গলে খাবলে ভাল নালাগিব এয়া মোৰ হৈ গল মাছ ফ্রাই কৰা দেখিছেই দুটা সাইড এদৰে অকমান কালৰ আহালকে ভাজিলে হৈ গল আৰু যদি আপোনালোকে অকমান বেছিকে ভাজিব বিচাৰে ভাজিব পাৰে কিন্তু বহুত বেছি নাভাজিব আৰু হোল মাছখিনি সদায় অকমান এটা নরমাল আকাৰত কাটিব বেছি ডাঙৰ কৰিলেও ভাল নালাগে একদম পাতল কৰিলেও খাবলৈ ভাল নালাগে সেই অনুপাতে আপোনালোকে মাছটো কাটি লব আৰু এইখিনি প্ৰায় ফ্রাই কৰা হৈ গল এইখিনি এতিয়া স্লো ফ্লেমতে ৰাখিছো নহলে মাছখিনি জ্বলি যাব পাৰে আপোনালোকে এনেদৰে ভাজি লব মাছখিনি আৰু মাছখিনি ভাজি লোৱা হৈ যোৱাৰ পিছত প্লেট এখনত উলাই লৈছো এয়া মই প্লেট এখনত উলাই ৰাখি থৈছো মাছখিনি এতিয়া মই যিহেতু সবজি এখন বনাব লাগিব মাছৰ জোল বনাম যিহেতু সেইবাবে মই এতিয়া সবজিখিনি কাটি লৈ তাৰ পিছত সবজিখিনি বনোৱাৰ ফালে আগবাঢ়িম এতিয়া মই কেৰাহী এখনত অকণমান তেল দি লৈছো 3 চামুচমান হ'ব সেইখিনি গৰম হৈ যোৱাত তাত মই কাটি লোৱা পিঁয়াজ অকণমান দিছো সেইখিনি এতিয়া এইদৰে লৰাই থাকিম অকণমান ৰঙচুৱা হোৱালৈকে ভাজিলেই হ'ল আৰু আপোনালোকে যদি গোটা জিৰা খাই ভাল পায় তেতিয়াহ'লে ইয়াত এড কৰিব পাৰে দিলে সোৱাদটো খাই ভাল লাগে এইখিনি মোৰ এতিয়া ভাজি লোৱা হৈ গৈছে এতিয়া মই কাটি লোৱা পাচলিখিনি এয়া বেঙেনা ঘৰৰে হয় বাৰীৰ বেঙেনা আৰু এটা আলু এইদৰে কাটি লৈছো আৰু এইখিনিত মই দুচামুচ জলকীয়া গুড়ি আধা চামুচ হালধি আৰু সোৱাদ অনুসৰি নিমখ দি লৈ এইখিনি মিহলাই ল'ম আপোনালোকে যদি ইচ্ছা কৰে জিৰা গুড়ি নহ'লে ধনিয়া গুড়িও দিব পাৰে মই সহজভাৱে ৰেচিপিটো বনাইছোঁ আৰু সেইবাবে মই এইবোৰ যোগ কৰা নাই যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে নিশ্চয় যোগ কৰিব খাই ভালে লাগে সেইখিনি এতিয়া মই এইদৰে লৰাই থাকিম আৰু এইখিনি এতিয়া 2 মিনিট সময় হাই ফ্লেমতে কৰিব পাৰে আৰু তাৰপিছত যেতিয়া মছলাখিনি তলৰ পৰা অকণমান জ্বলি আহিব নিচিনা হৈ যায় তেতিয়া ফ্লেমটো একদম ল'ত ৰাখিব নহ'লে মছলাখিনি জ্বলাৰ লগতে পাচলিখিনিও জ্বলি যাব তেতিয়া মাছৰ জোলখিনিৰ সোৱাদটো ভাল নালাগিব সেইবাবে ল' ফ্লেমত কৰি ৰাখিব আৰু যেতিয়া আমাৰ এইদৰে ভাজি হোৱাৰ পিছত অকণমান দেখিব পাচলিখিনি অকণমান সলনি হৈছে মানে অকণমান ছফ্ট হোৱাৰ নিচিনা হ'ব তেতিয়া আমি পানী যোগ কৰিব লাগিব আৰু পানীখিনি এবাৰতে যোগ কৰিব এইখিনি এতিয়া মোৰ শ্ল' ফ্লেমত অকণমান কোমল হোৱালৈকে ৰাখি থৈছোঁ হৈ গ'ল এতিয়া মই পানী যোগ কৰিছোঁ আৰু পানী এবাৰতে দিব মই বহুত বেছি পানী যোগ কৰা নাই এয়া দেখিছেই
পর্যাপ্ত পরিমাণৰ পানি যোগ কৰিছো। এইখিনি আমি এতিয়া এইদৰে হাই ফ্লেমত ৰাখি থম। এয়া বইল এটা আহিছে দেখিছে, আৰু আপোনালোকে যদি বিচাৰে বেলেগ পাচলিও খাব পাৰে, যদি বিলাহী ভাল পায় বিলাহী দি ল'ব পাৰে। এয়া মই এতিয়া ভাজি লোৱা মাছখিনি এইদৰে দি যাম। এতিয়া মাছখিনি দিয়া হোৱাৰ পিছত যেতিয়া দেখিব পানীখিনি আধা হৈ যাব, তেতিয়া গেছৰ ফ্লেমটো অফ কৰি পৰিৱেশন কৰিব। এয়া মোৰ মাছৰ জোলখিনি তৈয়াৰ হৈ গ'ল। আপোনালোকে ঘৰত নিশ্চয় এইদৰে ৰেচিপিটো ট্ৰাই কৰিবচোন, খাই ভাল পাব। আৰু ইচ্ছা অনুযায়ী আপোনালোকে পাচলি ব্যৱহাৰ কৰিব পাৰে। আজি বাৰীৰে বেঙেনা আছিলে বাবে মই ভাবিলোঁ বেঙেনাৰে বনাওঁ, আৰু যদি আপোনালোকে বেলেগ কিবা পাচলি ভাল পায় বনাব পাৰে, আৰু নাইবা অকল পিঁয়াজেৰে বনাব বিচাৰে তেতিয়াহ'লে পিঁয়াজেৰেও বনাব পাৰে। অকল পিঁয়াজেৰে বনালেও খাই ভাল লাগে। আৰু ৰেচিপিটো চাই কেনে পালে নিশ্চয় মোক জনাব। এয়া মই গৰমে গৰমে পৰিৱেশন কৰি দেখুৱাইছোঁ, আৰু এয়া গৰম ভাতৰ সৈতে খাবলৈ খুবেই ভাল লাগে। আৰু গৰমৰ দিনতে হওক বা ঠাণ্ডাৰ দিনতে হওক, এইদৰে শ'ল মাছ ৰান্ধি খাই সোৱাদটো খুবেই সুকীয়া হয়। আপোনালোকে ঘৰত নিশ্চয় এইদৰে ট্ৰাই কৰিব। মই খুব সহজভাৱে আপোনালোকক ৰেচিপিটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আজিলৈ আহিছোঁ, সকলোকে ধন্যবাদ জনাইছোঁ ভিডিঅ'টো সম্পূৰ্ণলৈকে চোৱাৰ বাবে। আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা থাকিলে।